নমস্কার প্রিয় বন্ধুবান্ধৱসকল, স্বাগতম জনাইছোঁ নতুন ভিডিঅ'লৈ তথা আমাৰ ইউটিউব চেনেললৈ। য'ত আমি সদায় কিছুমান এষ্ট্ৰ বাস্তু তথা ৰাশিফল সম্বন্ধে বিলোচনা কৰোঁ। বলক তেন্তে আজিৰ ভিডিঅ'ত জানি লওঁ কোনকেইটা ৰাশিৰ 12 ফেব্ৰুৱাৰী তাৰিখে ভাগ্য খোল খাব আৰু তেওঁলোকৰ ভাগ্যফলনো কেনেকুৱা হ'ব। আৰু তাৰ লগতে অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় যদি ভিডিঅ' বোলা আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। বন্ধুবান্ধৱীসকল, কেইটামান ৰাশিৰ 12 ফেব্ৰুৱাৰী তাৰিখে বিশেষ ধৰণৰ ভাগ্য উদয় হ'ব। এওঁলোকৰ ভাগ্য সুপ্ৰসন্ন হ'ব যাৰ ফলত তেওঁলোকে দুখদিশে উন্নতি কৰিব। সামাজিক জীৱনত মান সন্মান প্ৰতিষ্ঠা বৃদ্ধি পাব, দুখদিশে উন্নতি কৰিব, যি কামত হাত দিব সফল হ'ব পাৰিব, মনৰ ইচ্ছা পূৰণ হ'ব, মামলা মকদ্দমাত জয়ী হ'ব পাৰিব, শত্ৰু দমন কৰিব পাৰিব, ঘৰ সংসাৰত সুখ শান্তি ভাগ্য বৰ্তি থাকিব, সদস্যৰ মাজত মিলাপ্ৰীতি ভাৱ থাকিব, দাম্পত্যত শুভ হ'ব, জীৱনৰ লগত সম্পৰ্ক মধুৰ হ'ব, প্ৰেম প্ৰণয় স্বাস্থ্য আদি উন্নত হ'ব। লগতে শিক্ষা, কেৰিয়াৰ, বিদ্যাৰ ক্ষেত্ৰত যথেষ্ট উন্নতি হোৱা দেখা যায়। চাকৰি ব্যৱসায়ো উন্নত হ'ব তথা ব্যৱসায় আদিও যথেষ্ট আগবাঢ়ি যাব আৰু লগতে আৰ্থিক অৱস্থা আদিও মজবুত হোৱা দেখা যায়। মনে চাবলৈ গ'লে এই ৰাশিকেইটা বিশেষ ধৰণৰ ভাগ্য উদয় হ'বলৈ গৈ আছে। এই প্ৰধান ৰাশিকেইটা হৈছে মীন, কৰ্কট, কুম্ভ, মকৰ আৰু ধনু ৰাশি। বন্ধুবান্ধৱীসকল, যদি ভিডিঅ'টো ভাল লাগিল তলত জয় শনিদেৱ বুলি কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেধৰণৰ ভিডিঅ' সদায় পাবলৈ আৰু আমাৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবলৈ। ধন্যবাদ।